নমস্কাৰ, মই কৃষ্ণদেৱ বুজাই কেডিঅ টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডটিৰ অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ অধ্যায়টিৰ অসমত 1857 চনৰ বিদ্ৰোহৰ বিফলতাৰ কাৰণসমূহ অধ্যায়টি আলোচনা কৰিম। আমি এটা প্ৰশ্নৰ জৰিয়তে এই অধ্যায়টি আলোচনা কৰিম আৰু এই প্ৰশ্নটি আলোচনা কৰোঁতে আমাৰ অধ্যায়টিও আয়ত্ত হৈ যাব আৰু যিকোনো প্ৰশ্ন আহিলে আমি প্ৰশ্নৰ উত্তৰ কৰিব পৰাকৈ আমি সক্ষম হ'ম। পৰীক্ষাত যি প্ৰশ্নই নাহক এই অধ্যায়টোৰ পৰা আমি প্ৰশ্নটিৰ উত্তৰ কৰিব পাৰিম। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা। 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি অধ্যয়ন আৰু প্ৰস্তুতি চলাই যাম। কেডিঅ টিউটৰিয়েলে ছাত্ৰ ছাত্ৰীসকলক 100% নম্বৰ লাভ কৰাৰ লক্ষ্যত সম্পূৰ্ণ প্ৰস্তুত কৰি তুলিব আৰু সকলো ধৰণৰ সহায় সহযোগিতা কৰিব। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ, ছাত্ৰ ছাত্ৰীসকলে কেডিঅ টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে। কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু শ্বেয়াৰ কৰে আৰু পৰীক্ষাত 100% নম্বৰ লাভ কৰা লক্ষ্যত সফলতা লাভ কৰে। মই এইখিনিতে ছাত্ৰ ছাত্ৰীসকলক এটা কথা ক'ব বিচাৰিছোঁ যে এইবাৰ মেট্ৰিক পৰীক্ষা বা HLC পৰীক্ষা হ'ব নে নহয় এই বিষয়টো লৈ একদম চিন্তা কৰিব নালাগে। এই বিষয়টো আঁতৰাই থ'ব লাগে। মেট্ৰিক পৰীক্ষা বা HLC পৰীক্ষা হওক বা নহওক পৰীক্ষা এটা হ'বই। আমাৰ লক্ষ্য যি পৰীক্ষা হ'লেও আমি পৰীক্ষাটিত 100% নম্বৰ লাভ কৰাটোহে আমাৰ লক্ষ্য আৰু উদ্দেশ্য। শিক্ষামন্ত্ৰীকে ধৰি কোনো বিষয়ে কোৱা নাই যে পৰীক্ষা নহয়, মেট্ৰিক পৰীক্ষাটো নাথাকিব পাৰে বুলি কৈছে, কিন্তু নহ'ব বুলি এতিয়ালৈকে খাটাংকৈ কোনো চৰকাৰী নটিফিকেশ্যন ওলোৱা নাই। গতিকে যেতিয়ালৈকে চৰকাৰী নটিফিকেশ্যন নোলায় তেতিয়ালৈকে আমি নিশ্চিত হ'ব নোৱাৰোঁ যে মেট্ৰিক পৰীক্ষা হ'ব নে নহয়, কিন্তু নহ'বও পাৰে, নহ'লেও কিন্তু এটা পৰীক্ষা হ'বই। গতিকে পৰীক্ষা যে হ'ব সেইটো খাটাং। গতিকে আমি সেই পৰীক্ষাটোলৈকে আমি প্ৰস্তুতি চলাব লাগে আৰু পৰীক্ষাত 100% নম্বৰ লাভ কৰিবলৈ আমি প্ৰতিটো পৰীক্ষাত আমি 100% নম্বৰ লাভ কৰাটোহে আমাৰ লক্ষ্য। গতিকে মেট্ৰিক পৰীক্ষা হ'ব নহয় এই বিষয়টোলৈ কোনো ধৰণৰ চিন্তা কৰাৰ প্ৰয়োজন নাই। সেই বিষয়টো আঁতৰাই থৈ ছাত্ৰ ছাত্ৰীসকলে পঢ়াত মনোনিৱেশ কৰক আৰু পৰীক্ষাত 100% নম্বৰ লাভ কৰাত মনোনিৱেশ কৰক। পৰীক্ষাৰ ওচৰত যিকোনো এটা বিষয় কৈ দিব, তেতিয়া অধ্যয়নত বাধাগ্ৰস্ত হ'ব আৰু পৰীক্ষাৰ সময়ত আমাৰ এই 100% নম্বৰ লাভ কৰাৰ লক্ষ্যত আমি উপনীত হ'ব নোৱাৰিম। গতিকে মেট্ৰিক হওকে বা নহওকে কিন্তু পৰীক্ষা এটা যে হ'ব সেইটো খাটাং। গতিকে আমি সেই পৰীক্ষাটোত আমি 100% নম্বৰ লাভ কৰাটোহে আমাৰ লক্ষ্য আৰু উদ্দেশ্য। গতিকে ছাত্ৰ ছাত্ৰীসকলে যি পৰীক্ষাই নহওক, পৰীক্ষাটোৰ নাম যিয়ে নহওক, আমি 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি অধ্যয়ন আৰু প্ৰস্তুতি কৰি যাম। গতিকে মেট্ৰিক পৰীক্ষা হয় নহয় এই বিষয়টো চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। গতিকে ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নত সম্পূৰ্ণৰূপে মনোনিৱেশ কৰিবলৈ মই অনুৰোধ জনাইছোঁ। অসমত 1857 চনৰ বিদ্ৰোহৰ বিফলতাৰ 3টা কাৰণ উল্লেখ কৰা। এই প্ৰশ্নটো HLC 2021 চনৰ পৰীক্ষাত আহিছিলে। ইয়াত নম্বৰ আছে 3টা। এই প্ৰশ্নটো এনেকৈও হ'ব পাৰে, 5 নম্বৰ থাকিব পাৰে বা 4 নম্বৰ দিব পাৰে যে অসমত 1857 চনৰ বিদ্ৰোহৰ বিফলতাৰ কাৰণসমূহ চমুকৈ আলোচনা কৰা। বা এই প্ৰশ্নটো এনেকৈও সুধিব পাৰে যে অসমত 1857 চনৰ বিদ্ৰোহৰ এটা কাৰণ উল্লেখ কৰা, 1 নম্বৰ দিলে। গতিকে প্ৰশ্নটো বিভিন্ন ধৰণে সুধিব পাৰে। গতিকে আমি এই প্ৰশ্নটো গোটেই ভালদৰে খৰচি মাৰি জনাটো অতি প্ৰয়োজন। আমি জানো যে অসমত 1857 চনত বিদ্ৰোহ হৈছিলে আৰু এই বিদ্ৰোহ ব্ৰিটিছ চৰকাৰে দমন কৰিবলৈ সক্ষম হৈছিলে আৰু বিদ্ৰোহ বিফল হৈছিলে। এই বিফল হোৱাৰ কাৰণসমূহ কি কি আছিলে? আমি এটা কথা মনত ৰখা দৰকাৰ যে বিদ্ৰোহৰ সফলতাৰো কাৰণ থাকে আৰু বিফলতাৰো কাৰণ থাকে। গতিকে কি কি কাৰণত ব্ৰিটিছ চৰকাৰে সফল হৈছিলে বা কি কি কাৰণত বিদ্ৰোহীসকল অসমত বিফল হৈছিলে, এই কাৰণসমূহ আমি আলোচনা কৰিম। গতিকে আৰু এই কাৰণসমূহ আলোচনা কৰোঁতে আমাৰ
পাঠটি অধ্যায়টি আমাৰ আয়ত্ত হৈ যাব। গতিকে ছাত্ৰ ছাত্ৰীসকলে মনোযোগ সহকাৰে এই অধ্যায়টি অধ্যয়ন কৰা অতি প্ৰয়োজন। পৰীক্ষাত প্ৰায়ে এই অধ্যায়টিৰ ওপৰত প্ৰশ্ন আহে আৰু এইটো এটা গুৰুত্বপূৰ্ণ অধ্যায়। আৰু এই ক্লাছটো মই ক'ব বিচাৰোঁ, এই ক্লাছটো চোৱাৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ সম্পূৰ্ণৰূপে মনত ৰৈ যাব আৰু পৰীক্ষাত যিকোনো প্ৰশ্ন আহিলে উত্তৰ কৰিব পাৰিব। এতিয়া আমি প্ৰশ্নটোৰ উত্তৰ আলোচনা কৰিম যে অসমত 1857 চনৰ বিদ্ৰোহৰ বিফলতাৰ তিনিটা কাৰণ, বা অসমত 1857 চনৰ বিদ্ৰোহৰ বিফলতাৰ কাৰণসমূহ চমুকৈ আলোচনা। আমি যদি গোটেইকেইটা কাৰণ আলোচনা কৰোঁ তেতিয়াহ'লে আমি তিনিটা আহক, এটা আহক, দুটা আহক, আমি যেতিয়া আহিলে এই উত্তৰটো লিখিব পাৰিম। গতিকে আমি গোটেইকেইটা কাৰণ আলোচনা কৰাটো প্ৰয়োজন বা মনত ৰখাটো প্ৰয়োজন। মেনশ্যন 3 causes of the failure of 1857 revolt in Assam. ইয়াৰ প্ৰথম কাৰণটো আছিলে অসমৰ বিদ্ৰোহীসকলৰ সংখ্যা অতি তাকৰীয়া আছিলে। অৰ্থাৎ বিদ্ৰোহীৰ সংখ্যাটো অতি কম আছিলে আৰু কম থকাৰ কাৰণে ব্ৰিটিছ সৈন্যৰ লগত বা চৰকাৰী পক্ষৰ লগত যুঁজিব পৰা নাছিলে। মণিৰাম দেৱানৰ সমৰ্থকসকল যোৰহাট আৰু শিৱসাগৰতে সীমাবদ্ধ আছিলে। অৰ্থাৎ এই বিদ্ৰোহটো বা মণিৰামৰ দেৱানৰ সমৰ্থকসকল যোৰহাট আৰু শিৱসাগৰতে সীমাবদ্ধ আছিলে। নগাঁও, কামৰূপ, গুৱাহাটীত বিদ্ৰোহীসকলৰ বিশেষ সমৰ্থন লাভ কৰা নাছিল। অৰ্থাৎ বিদ্ৰোহীৰ সংখ্যাটো অতি কম আছিলে, বিদ্ৰোহৰ সমৰ্থকৰ সংখ্যাটো কম আছিলে আৰু এই বিদ্ৰোহ অকল যোৰহাট আৰু শিৱসাগৰতে সীমাবদ্ধ আছিলে। অসমৰ নগাঁও, কামৰূপ, গুৱাহাটীত বিদ্ৰোহীসকলে বিশেষ সমৰ্থন লাভ কৰিব পৰা নাছিলে বা লাভ কৰা নাছিলে। এইটো আছিলে প্ৰথম কাৰণ। দ্বিতীয় কাৰণটো হৈছে বিদ্ৰোহীৰ নেতাসকলৰ সময়ৰ জ্ঞান নাছিলে। আমি সকলো ক্ষেত্ৰতে সময়ৰ জ্ঞান থকাটো অতি প্ৰয়োজন, কিন্তু বিদ্ৰোহী নেতাসকলৰ সময়ৰ জ্ঞান নাছিলে। তেওঁলোকে প্ৰস্তুতি সম্পূৰ্ণ কৰিও সময়ত কাৰ্যকৰী কৰা নাছিল, যাৰ ফলত ইংৰাজ চৰকাৰে প্ৰতিৰক্ষাৰ প্ৰস্তুতিৰ বাবে যথেষ্ট সময় লাভ কৰিছিলে। তেওঁলোকে বিদ্ৰোহী নেতাসকলে সময়ত কামবিলাক কৰা নাছিলে, অৰ্থাৎ তেওঁলোকৰ সময়ৰ জ্ঞানটো একেবাৰে নাছিল বুলি ক'ব পাৰি। তেওঁলোকে সময়ত কামবোৰ কৰা নাছিলে, তেওঁলোক প্ৰস্তুতি সম্পূৰ্ণ কৰিও কি কৰা নাছিলে, সময়ত কাৰ্যকৰী কৰা নাছিলে, আৰু যাৰ ফলত ইংৰাজ চৰকাৰে প্ৰতিৰক্ষাৰ প্ৰস্তুতিৰ বাবে যথেষ্ট সময় লাভ কৰিছিল। 3 নম্বৰ কাৰণটো হৈছে বিদ্ৰোহৰ মুখ্য সংগঠক মণিৰাম দেৱান বিদ্ৰোহস্থলীৰ পৰা বহু দূৰৈত অৱস্থান কৰিছিলে আৰু সেই সময়ত কলিকতাৰ পৰা অসমলৈ চিঠি পত্ৰৰ যোগেদি বা আদেশ পঠিওৱাৰ বিদ্ৰোহ পৰিচালিত কৰাটো বাস্তৱসন্মত নাছিল। সেই সময়ত এতিয়াৰ দৰে মোবাইল নাছিলে, ফোন নাছিলে, যোগাযোগ ব্যৱস্থাটো ইমান উন্নত নাছিলে বৰ্তমানৰ দৰে। তেতিয়া যোগাযোগ ব্যৱস্থাৰ একমাত্ৰ মাধ্যম আছিল চিঠি পত্ৰ। গতিকে চিঠি পত্ৰ এখন আহি পাওঁতে বহু সময় লাগিছিলে। গতিকে এই সময় লগাৰ ফলত এই চিঠি পত্ৰৰ জৰিয়তে এটা বিদ্ৰোহ পৰিচালিত কৰাটো একেবাৰে বাস্তৱসন্মত নাছিলে। মণিৰাম দেৱানৰ প্ৰশাসনিক অভিজ্ঞতা থাকিলেও বিদ্ৰোহৰ নেতৃত্বৰ বাবে প্ৰয়োজনীয় দক্ষতা মণিৰাম দেৱানৰ নাছিলে। হয়, মণিৰাম দেৱানৰ প্ৰশাসনিক দক্ষতা যথেষ্ট বেছি আছিলে। আমি আগৰ ক্লাছটোত পাইছোঁ যে মণিৰাম দেৱানে বিভিন্ন প্ৰশাসনিক ক্ষেত্ৰত বিভিন্ন পৰিৱৰ্তন আনিছিলে। এই পৰিৱৰ্তনবিলাকে প্ৰশাসনিক ক্ষেত্ৰত তেওঁৰ যি দক্ষতা, সেই দক্ষতা দেখুৱাবলৈ সক্ষম হৈছিলে, কিন্তু তেওঁ বিদ্ৰোহৰ ক্ষেত্ৰত তেওঁৰ নেতৃত্ব দিয়া প্ৰয়োজনীয় দক্ষতা তেখেতৰ নাছিল আৰু সেইকাৰণে এই বিদ্ৰোহ বিফল হৈছিলে। এই আছিলে 3টা কাৰণ, এই 3টা প্ৰধান কাৰণ। এই 3টাৰ উপৰিও আৰু কাৰণ আছে, আমি এই বাকী কাৰণকেইটাও আমি আলোচনা কৰিম।
চতুৰ্থ কাৰণটো আছিলে সমাজৰ প্ৰতিটো শ্ৰেণীৰ মানুহকে বিদ্ৰোহত জড়িত কৰিবলৈ মণিৰাম দেৱান বা তেখেতৰ সহযোগীসকলে কোনো প্ৰচেষ্টা হাতত লোৱা নাছিল। ১৮৫৭ চনৰ বিদ্ৰোহত অসমৰ প্ৰতিটো শ্ৰেণীৰ মানুহে অংশগ্ৰহণ কৰা নাছিলে বা তেওঁলোকক অংশগ্ৰহণ কৰিবলৈ মণিৰাম দেৱানে বা তেখেতৰ সহযোগীসকলে কোনো প্ৰচেষ্টা হাতত লোৱা নাছিলে আৰু ইয়াৰ ফলত সীমিত সংখ্যক লোকেহে বিদ্ৰোহত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিলে। যদি সমাজৰ প্ৰতিটো শ্ৰেণীৰ মানুহকে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰালে হয় তেতিয়াহ'লে ব্ৰিটিছ চৰকাৰে এই বিদ্ৰোহ দমন কৰাত সহজ নহ'লহেঁতেন বা সফল হ'ব পাৰিলেহেঁতেন, কাৰণ সকলো শ্ৰেণীৰ মানুহে এই বিদ্ৰোহত অংশগ্ৰহণ কৰিলে ব্ৰিটিছ চৰকাৰে এক প্ৰত্যাহ্বানৰ সন্মুখীন হ'লহেঁতেন আৰু মণিৰাম দেৱানে বা তেখেতৰ সহযোগীসকলে এই প্ৰতিটো শ্ৰেণীৰ লোকক বা মানুহকে বিদ্ৰোহত জড়িত নকৰাৰ বাবে এই বিদ্ৰোহ বিফল হোৱা বুলি কয় বা এটা অন্যতম কাৰণ। পঞ্চম কাৰণটো হৈছে অসমৰ বিদ্ৰোহীসকলে তেওঁলোকৰ কাৰ্যপন্থাৰ গোপনীয়তা ৰক্ষা কৰাত ব্যৰ্থ হৈছিলে আৰু ইয়াৰ ফলত বিদ্ৰোহৰ পৰিকল্পনাৰ বিষয়ে ব্ৰিটিছ চৰকাৰ অৱগত হৈছিলে আৰু বিদ্ৰোহ নিৰ্মূল কৰাত চৰকাৰ সফল হৈছিলে। অৰ্থাৎ যিকোনো কামৰ এটা গোপনীয়তা ৰক্ষা কৰিব লাগে, বিশেষ কৰি বিদ্ৰোহৰ ফলে এই গোপনীয়তা ৰক্ষা কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছিলে। তেওঁলোকৰ কাৰ্যপন্থাৰ বিষয়ে ব্ৰিটিছ চৰকাৰে আগতীয়াকৈ গম পাইছিলে বা তেখেতসকলৰ পৰিকল্পনাৰ বিষয়ে ব্ৰিটিছ চৰকাৰে আগতীয়াকৈ গম পাইছিলে আৰু এই গম পোৱাৰ ফলত ব্ৰিটিছ চৰকাৰে তাৰ প্ৰতিৰোধ ব্যৱস্থা গ্ৰহণ কৰিছিলে আৰু বিদ্ৰোহ নিৰ্মূল কৰাত চৰকাৰ সফল হৈছিলে। এইটো আছিলে পঞ্চম কাৰণ। ৬ নম্বৰ কাৰণটো আছিলে অসমৰ বিদ্ৰোহীসকলে প্ৰয়োজন অনুযায়ী অস্ত্ৰ যোগান পোৱা নাছিলে। ব্ৰিটিছ চৰকাৰৰ যিমান অস্ত্ৰ আছিলে বিদ্ৰোহীসকলৰ তেনেকুৱা প্ৰয়োজনীয় অস্ত্ৰ পোৱা নাছিলে। মণিৰাম দেৱানে যদিও অস্ত্ৰ যোগান দিয়াৰ কথা আছিল কিন্তু তাৰ আগতে তেওঁ ধৰা পৰিছিল। গতিকে বিদ্ৰোহীসকলৰ হাতত প্ৰয়োজনীয় অস্ত্ৰ নোহোৱাটো এটা অন্যতম কাৰণ আৰু ব্ৰিটিছ চৰকাৰৰ হাতত পৰ্যাপ্ত পৰিমাণৰ অস্ত্ৰ থকাৰ কাৰণে এই বিদ্ৰোহ দমন কৰিবলৈ সক্ষম হৈছিলে। ৭ নম্বৰ কাৰণটো হৈছে ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্তৰ দৰে অসমতো ব্ৰিটিছ সৈন্য বাহিনীত থকা ভাৰতীয় সৈন্যই মূল চালিকা শক্তি হিচাপে বিদ্ৰোহত অংশ লোৱা নাছিল। অসমৰ বিদ্ৰোহীসকলে মিৰাট, দিল্লী, লক্ষ্ণৌ আদিৰ দৰে চিপাহীসকলৰ সমৰ্থন আদায় কৰিব পৰা নাছিল। অৰ্থাৎ ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্তৰ দৰে অসমতো ব্ৰিটিছ সৈন্য বাহিনীত থকা ভাৰতীয় সৈন্যই মূল চালিকা শক্তি হিচাপে বিদ্ৰোহত অংশগ্ৰহণ কৰা নাছিলে। অৰ্থাৎ এই বিদ্ৰোহত সৈন্যবাহিনীৰ বাহিৰৰ সংখ্যক লোকহে আছিলে। কিন্তু অসমৰ বিদ্ৰোহীসকলে মিৰাট, দিল্লী, লক্ষ্ণৌ আদিৰ দৰে চিপাহীসকলৰ সমৰ্থন আদায় কৰিব পৰা নাছিলে। এই 7টা আছিলে ১৮৫৭ চনৰ বিদ্ৰোহৰ বিফলতাৰ কাৰণ আৰু এই কাৰণকেইটা আমি মনত ৰাখিবলৈ বিশেষ টান নহ'ব। গতিকে ছাত্ৰ ছাত্ৰীসকলে এইকেইটা কথা মনত ৰাখিলে হৈ যাব। প্ৰথম কাৰণটো আছিলে বিদ্ৰোহৰ সংখ্যা অতি কম আছিলে। বিদ্ৰোহীসকলৰ সংখ্যাটো অতি কম আছিলে আৰু এই বিদ্ৰোহে অকল যোৰহাট আৰু শিৱসাগৰতে সীমাবদ্ধ আছিলে। নগাঁও, কামৰূপ, গুৱাহাটীত বিশেষ সমৰ্থন লাভ কৰা নাছিলে। দ্বিতীয়টো আছিলে বিদ্ৰোহৰ নেতাসকলৰ সময়ৰ জ্ঞান কম আছিলে বা সময়ৰ জ্ঞান নাছিলে। তেওঁলোকে প্ৰস্তুতি কৰিও সময়ত কাৰ্যকৰী কৰিব পৰা নাছিলে, যাৰ ফলত ইংৰাজ চৰকাৰে প্ৰতিৰক্ষাৰ প্ৰস্তুতিৰ বাবে যথেষ্ট সময় লাভ কৰিছিলে। তৃতীয় কাৰণটো আছিলে বিদ্ৰোহৰ মুখ্য সংগঠক মণিৰাম দেৱান বিদ্ৰোহস্থলীৰ পৰা বহু দূৰত আছিলে। চতুৰ্থ কাৰণটো আছিলে সমাজৰ প্ৰতিটো শ্ৰেণীৰ মানুহকে বিদ্ৰোহত জড়িত কৰাবলৈ মণিৰাম দেৱানে বা তেখেতৰ সহযোগীসকলে কোনো প্ৰচেষ্টা হাতত লোৱা নাছিলে। পঞ্চম কাৰণটো হৈছে অসমৰ বিদ্ৰোহীসকলে
তেওঁলোকৰ কাৰ্যপন্থাৰ গোপনীয়তা ৰক্ষা কৰাত ব্যৰ্থ হৈছিলে আৰু যাৰ ফলত ব্ৰিটিছ চৰকাৰে এই বিদ্ৰোহৰ পৰিকল্পনাৰ বিষয়ে আগতীয়াকৈ অৱগত হৈছিলে আৰু বিদ্ৰোহ নিৰ্মূল কৰাত সফল হৈছিলে। ষষ্ঠ কাৰণটো হৈছে অসমৰ বিদ্ৰোহীসকলে প্ৰয়োজন অনুযায়ী অস্ত্ৰ যোগান পোৱা নাছিলে। মণিৰাম দেৱানে যদিও অস্ত্ৰ যোগান দিয়াৰ কথা আছিলে, কিন্তু তাৰ আগতে তেওঁ ধৰা পৰিছিল। আৰু সপ্তম কাৰণটো বা শেষৰ কাৰণটো হৈছে ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্তৰ দৰে অসমতো ব্ৰিটিছ সৈন্য বাহিনীত থকা ভাৰতীয় সৈন্যই মূল চালিকা শক্তি হিচাপে বিদ্ৰোহত অংশ লোৱা নাছিল। অসমৰ বিদ্ৰোহীসকলে মিৰাট, দিল্লী, লক্ষ্ণৌ আদিৰ দৰে চিপাহীসকলৰ সমৰ্থন আদায় কৰিব পৰা নাছিলে। এই 7টা বিদ্ৰোহ 1858 চনৰ বিদ্ৰোহ বিফলতাৰ প্ৰধান কাৰণ। মই আশা কৰোঁ ছাত্ৰ-ছাত্ৰীসকলৰ এইখিনি আয়ত্ত হৈছে। দুবাৰমান চালে এইখিনি ভালদৰে আয়ত্ত কৰিব পাৰিব আৰু পৰীক্ষাত যিকোনো প্ৰশ্ন আহিলে উত্তৰ কৰিব পাৰিব। মই ছাত্ৰ-ছাত্ৰীসকলক পুনৰ অনুৰোধ জনাইছোঁ, ছাত্ৰ-ছাত্ৰীসকলে 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে অধ্যয়ন আৰু প্ৰস্তুতি কৰি থাকে। আমি 100% নম্বৰ লাভ কৰাত সফল হ'ব পাৰিম। কেডিঅ টিউটৰিয়েলে ছাত্ৰ-ছাত্ৰীসকলক 100% নম্বৰ লাভ কৰাৰ প্ৰস্তুতিত সম্পূৰ্ণ সহযোগিতা কৰি যাব, সকলো ধৰণৰ সহযোগিতা কৰি যাব। মই ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ, ছাত্ৰ-ছাত্ৰীসকলে কেডিঅ টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে। কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু শ্বেয়াৰ কৰে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে, লাইক কৰিছে, মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। আৰু যিসকলে এতিয়াও কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, মই তেখেতসকলক অনুৰোধ জনাইছোঁ, তেখেতসকলে যে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে, শ্বেয়াৰ কৰে। ধন্যবাদ। মই পুনৰ আন এটা ক্লাছত লগ পাম। মই ছাত্ৰ-ছাত্ৰীসকলক শুভেচ্ছা জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকলে 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে অধ্যয়ন আৰু প্ৰস্তুতি চলাইছে। মই ছাত্ৰ-ছাত্ৰীসকলক পুনৰ মনত পেলাই দিব বিচাৰিছোঁ যে ছাত্ৰ-ছাত্ৰীসকলে মেট্ৰিক পৰীক্ষাটো বা HSLC পৰীক্ষাটো হয় নহয় এই বিষয়টোলৈ কোনো ধৰণৰ গুৰুত্ব নিদিয়ে, অধ্যয়নত মনোনিৱেশ কৰে। এইটোৱে মোৰ অনুৰোধ ছাত্ৰ-ছাত্ৰীসকললৈ। ধন্যবাদ। আজিলৈ ইমানতে সামৰিছোঁ।